নমস্কাৰ বন্ধুসকল আপোনাৰ শিক্ষণ পইণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত ভাৰতৰ কিছুমান বিখ্যাত ব্যক্তি আৰু তেওঁলোক কিয় বিখ্যাত সেই বিষয়ে জানিব পাৰিব আশা কৰোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব কিয়নো এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰায়বোৰ কম্পিটিটিভ একজামতে আহি থাকে তেন্তে ভিডিঅ'টো আৰম্ভ কৰা হওক আজিৰ প্ৰথম কুৱেশ্যন হৈছে হোম ডিথ মহাত্মা গান্ধী কনচিডাৰ এজ হিজ পলিটিকেল গুৰু অপশ্যন এ আছে বিনবা ভৌৱে অপশ্যন বি জি কে গোখলে মানে গোপাল কৃষ্ণ গোখলে অপশ্যন চি দিয়া আছে বি জি তিলক মানে বাল গংগাধৰ তিলক ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি জি কে গোখলে মানে গোপাল কৃষ্ণ গোখলে আজি নেক্সট কুৱেশ্যন হৈছে হু আজ নৌন এজ আইৰন মেন অৱ ইণ্ডিয়া ইয়াত সোধা হৈছে কোন যেন ব্যক্তিক ভাৰতৰ লৌহ মানৱ বুলি জনা যায় অপশ্যন এ আছে সুভাষ চন্দ্ৰ বোষ অপশ্যন বি চৰ্দাৰ বল্লভ ভাই পেটেল অপশ্যন চি দি আছে ভি কে কৃষ্ণা মেনন ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি চৰ্দাৰ বল্লভ ভাই পেটেল এইবাৰৰ কুৱেশ্যন হ'ল হু ইজ পপুলাৰলি নৌন এজ দ্য নাইটিংগেল অৱ ইণ্ডিয়া ইয়াত সোধা হৈছে কোনগৰাকী ব্যক্তিক ভাৰতৰ নাইটিংগেল বুলি জনা যায় অপশ্যন এ আছে লতা মংগেশকাৰ অপশ্যন বি দিয়া আছে নুৰ জাহান অপশ্যন চি দিয়া আছে স্বৰজনী নাইডু ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি স্বৰজনী নাইডু এইবাৰৰ কুৱেশ্যন হ'ল ৰামানুজন ইজ ফেমাউচ এজ এ গ্ৰেট ৰামানুজন এজন বিখ্যাত কি আছিলে অপশ্যন এ আছে মেথমেথিচিয়ান অপশ্যন বি ফিল'চফাৰ অপশ্যন চি দিয়া আছে ছাইণ্টিষ্ট ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মেথমেথিচিয়ান এইবাৰৰ কুৱেশ্যন হ'ল দি খিলাফত মুভমেণ্ট ৱাজ ষ্টাৰ্টেড বাই ইয়াত সোধা হৈছে খিলাফত আন্দোলন কোনে আৰম্ভ কৰিছিল অপশ্যন এ আছে ডক্টৰ জাকিৰ হুছেইন অপশ্যন বি দিয়া আছে সুখত আলী এণ্ড এম এ জিন্না মানে মহম্মদ আলী জিন্না অপশ্যন চি দি আছে ডক্টৰ এফ এ আহমেদ ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি সুখত আলী এণ্ড মহম্মদ আলী জিন্না আৰু এই আন্দোলন আৰম্ভ হৈছিলে ঊনৈছশ ঊনৈছ চনত ঠিক আছে এইবাৰৰ কুৱেশ্যন হ'ল হু ছেইট ইউ গিভ মি ব্লাড আই চেল গিভ ইউ ফ্ৰীডম মানে কোনে কৈছিলে যে তুমি মোক তেজ দিয়া আৰু মই তোমাক স্বাধীনতা দিম ইয়াত অপশ্যন এছে চি আৰ দাস মানে চিত্তৰঞ্জন দাস অপশ্যন বি মহাত্মা গান্ধী অপশ্যন চি সুভাষ চন্দ্ৰ বোষ ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি সুভাষ চন্দ্ৰ বোষ সত্যজিৎ ৰে ৱাজ ফেমাউচ ইন দ্য ফিল্ড অফ ইয়াত সোধা হৈছে যে সত্যজিৎ ৰে কোন ক্ষেত্ৰত তেওঁ এজন বিখ্যাত লোক আছিলে অপশ্যন এ আছে ফিল্ম প্ৰডাকশ্যন অপশ্যন বি ড্ৰামা অপশ্যন চি দিয়া আছে ৰাইটাৰ ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ফিল্ম প্ৰডাকশ্যন ঠিক আছে এইবাৰ কুৱেশ্যন হ'ল হুইচ ছেঞ্চ ষ্টাৰ্টেড ভক্তি মুভমেণ্ট ইয়াত সোধা হৈছে ভক্তি আন্দোলন কোনে আৰম্ভ কৰিছিলে অপশ্যন এ আছে ৰামানন্দ অপশ্যন বি দিয়া আছে ৰামানুজা অপশ্যন চি দিয়া আছে গুৰু নানক ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ৰামানুজা এইবাৰ কুৱেশ্যন হ'ল দ্য হোম ৰোল মুভমেণ্ট ৱাজ ষ্টাৰ্টেড বাই ইয়াত সোধা হৈছে হোম ৰোল আন্দোলন কোনে আৰম্ভ কৰিছিলে অপশ্যন এ আছে চি ৰাজা গোপালাচাৰী অপশ্যন বি দিয়া আছে এনি বেচান্ত অপশ্যন চি আছে মহাত্মা গান্ধী ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি এনি বেচান্ত আৰু এই আন্দোলন আৰম্ভ হৈছিলে নাইনটিন ছিক্সটিন চনত ঠিক আছে এইবাৰৰ কুৱেশ্যন হ'ল হু আজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন ইণ্টাৰনেশ্যনেল গ্ৰেণ্ডমাষ্টাৰ টাইটেল ইন চেছ ইয়াত সোধা হৈছে আন্তঃৰাষ্ট্ৰীয় ডবা খেলত জয়ী হোৱা ভাৰতৰ প্ৰথম ব্যক্তিজন কোন আছিলে অপশ্যন এ আছে অনুপমা অপশ্যন বি দি আছে বিশ্বনাথ আনন্দ অপশ্যন চি দি আছে পংকজ আদৱানী ইয়াত শুদ্ধ উত্তৰ হ'ব বিশ্বনাথ আনন্দ এইবাৰৰ কুৱেশ্যন হ'ল হু ইজ নন এছ দেশ ৰত্ন কোনজন ব্যক্তিক দেশৰত্ন বুলি জনা যায় অপশ্যন এ আছে চিত্তৰঞ্জন দাস অপশ্যন বি দি আছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ অপশ্যন চি দি আছে পণ্ডিত জৱাহৰলাল নেহেৰু ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ চিত্তৰঞ্জন দাস এইবাৰৰ কুৱেশ্যন হ'ল হু আজ দ্য লাষ্ট গৱৰ্ণৰ জেনেৰেল অৱ ফ্ৰী ইণ্ডিয়া ইয়াত সোধা হৈছে স্বাধীন ভাৰতৰ শেষ গভৰ্ণৰ জেনেৰেলজন কোন আছিলে অপশ্যন এ আছে লৰ্ড মাউণ্ট বেটেন অপশ্যন বি দি আছে উইলিয়াম বেণ্টিংক অপশ্যন চি দি আছে চি ৰাজা গোপালাচাৰী ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি চি ৰাজা গোপালাচাৰী এইবাৰৰ কুৱেশ্যন হ'ল ব্ৰহ্ম সমাজ ৱাজ ফাউণ্ডেড বাই ইয়াত সোধা হৈছে ব্ৰহ্মসমাজৰ প্ৰতিষ্ঠাপক কোন আছিলে অপশ্যন এ আছে ৰাজা ৰামমোহন ৰয় অপশ্যন বি দি আছে বি জি তিলক মানে বাল গংগাধৰ তিলক অপশ্যন চি দি আছে এ অ' হিউম ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ ৰাজা ৰামমোহন ৰয় আৰু ৰাজা ৰামমোহন ৰয়ক ফাদাৰ অফ ইণ্ডিয়ান ৰিণাইছা মানে ভাৰতৰ নৱজাগৰণৰ পিতৃ বুলিও কোৱা হয় ঠিক আছে এইবাৰৰ কুৱেশ্যন হৈছে হু ইজ নৌন এজ দ্য আৰ্কিটেক্ট অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউচন ইয়াত সোধা হৈছে ভাৰতীয় সংবিধানখনৰ প্ৰণেতা বা প্ৰতিষ্ঠাপক বুলি কোনজন ব্যক্তিক জনা যায় ইয়াত অপশ্যন এ দি আছে চৰ্দাৰ বল্লভ ভাই পেটেল অপশ্যন বি দি আছে ডক্টৰ বি আৰ আম্বেদকাৰ অপশ্যন চি দি আছে লালা লাজপত ৰায় ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ডক্টৰ বি আৰ আম্বেদকাৰ বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব আপোনালোকৰ এটা লাইকে মোক এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ উৎসাহ দিয়ে এইবাৰৰ কুৱেশ্যন হৈছে আয়ভট্ট ৱাজ এ ফেমাউচ ইয়াত সদা হৈছে আৰ্যভট্ট এজন বিখ্যাত কি আছিলে অপশ্যন এ এষ্ট্ৰনমাৰ অপশ্যন বি ফিজিচিয়ান অপশ্যন চি ছাইণ্টিষ্ট ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এষ্ট্ৰনমাৰ এইবাৰৰ কুৱেশ্যন হৈছে দ্য লিডাৰ অৱ দ্য য় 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 য়াং বেংগল মুভমেণ্ট ৱাছ ইয়াত সোধা হৈছে য়ং বেংগল আন্দোলনৰ লিডাৰ কোন আছিলে অপশ্যন এ আছে চন্দ্ৰশেখৰ দেৱ অপশ্যন বি দিয়া আছে ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ অপশ্যন চি দিয়া আছে হেনৰি ভিভিয়ান দৰ্জিঅ' ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি হেনৰি ভিভিয়ান দৰ্জিঅ' এইবাৰৰ কুৱেশ্যন হৈছে চৰ্দাৰ বল্লভ ভাই পেটেল ইজ ৰিমেম্বাৰ এছ ইয়াত সোধা হৈছে চৰ্দাৰ বল্লভ ভাই পেটেলক কিহৰ কাৰণে মনত ৰাখিবলগীয়া অপশ্যন এ আছে ফাৰ্ষ্ট স্পীকাৰ অৱ লোকসভা অপশ্যন বি এ চাকচেছফুল বেৰিষ্টাৰ অপশ্যন চি দিয়া আছে ওৱান হু ব্ৰড পলিটিকেল ইউনিটি ইন ইণ্ডিয়া ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি ওৱান হু ব্ৰট পলিটিকেল ইউনিটি ইন ইণ্ডিয়া এইবাৰৰ কুৱেশ্যন হৈছে হুইচ ইণ্ডিয়ান প্ৰেছিডেণ্ট ৱাজ কল্ড দ্য ফিল'চফাৰ কিং ইয়াত সোধা হৈছে ভাৰতৰ কোনজন ৰাষ্ট্ৰপতিক ফিল'চফাৰ কিং বুলি কোৱা হৈছিল অপশ্যন এ আছে লাল বাহাদুৰ শাস্ত্ৰী অপশ্যন বি দিয়া আছে ডক্টৰ এছ ৰাধাকৃষ্ণন অপশ্যন চি দিয়া আছে অটল বিহাৰী বাজপেয়ী ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি ডক্টৰ এছ ৰাধাকৃষ্ণন ডক্টৰ এছ ৰাধাকৃষ্ণনক দ্য ফিল'চফাৰ কিং বুলি কোৱা হৈছিলে বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানেই ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ